নমস্কার বন্ধু বান্ধৱীসকল, এম বি আসাম চেনেলটিলৈ সকলোকে পুনৰ বাৰ স্বাগতম। যিসকলে মোৰ ভিডিঅ'টো চাই আছে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধু বান্ধৱীসকল, অসম পুলিচৰ ফালৰ পৰা এটা গুৰুত্বপূৰ্ণ খবৰ আহিছে। খবৰটো আহিছে অসমীয়া প্ৰতিদিন টাইম যিখন নিউজ পেপাৰ, তাত দিছে আপোনাৰ ইণ্টাৰভিউ কেতিয়া হ'ব, এছ আই বা এ বি ও বি। ইয়াত লিখা আছে আপোনাৰ ডিজিটেল ডেস্ক অসম আৰক্ষীৰ 597টা উপ পৰিদৰ্শক পদত নিযুক্তিৰ বাবে 1 ফেব্ৰুৱাৰীৰ পৰা গুৱাহাটীৰ কাহিলীপাৰাস্থিত 4th অসম আৰক্ষী বাহিনীৰ পেৰেড গ্ৰাউণ্ডত ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্টো অনুষ্ঠিত হ'ব। ক'ত হ'ব? আপোনাৰ কাহিলীপাৰা পেৰেড গ্ৰাউণ্ডত। এই পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ প্ৰাৰ্থীসকলে আনিবলগীয়া নথিপত্ৰৰ লগতে অন্যান্য বিষয়সমূহ বাতৰি কাকতৰ লগতে www.slprb.assam.in ৱেবছাইটত সবিস্তাৰে প্ৰকাশ কৰা হৈছে। আনহাতে ৰাজ্যিক পৰ্যায়ৰ আৰক্ষী নিযুক্তি বোৰ্ডে অসম আৰক্ষীত খালী হৈ থকা অন্যান্য পদসমূহ পূৰণৰ প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু এটা কথা উল্লেখ কৰিছে যে যিটো কাৰণে সকলো ল'ৰা ছোৱালী সাজু হৈ আছে ইতিমধ্যে এ বি ইউ বিৰ কাৰণে, তাৰ কাৰণে এইটো ইতিমধ্যে বাতিল হোৱা আৰক্ষী কনিষ্টেবল ইউ বি আৰু এ বিৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্ট অহা মাহত পুনৰ নতুনকৈ আৰম্ভ কৰিবলৈ বোৰ্ডে যাৱতীয় প্ৰস্তুতি চলাইছে বুলি এক প্ৰেছ বাৰ্তাৰ জৰিয়তে জানিব দিয়ে। আৰু যিসকল বন্ধু বান্ধৱী এ বি ইউ বিৰ কাৰণে দিম বুলি ভাবি আছিলে, প্ৰেক্টিছ কৰা নাই, যিসকলে প্ৰেক্টিছ কৰা আৰম্ভ কৰি দিয়ক। আৰু ৰি ইণ্টাৰভিউ যে হ'ব সেইটো খাটাং, প্ৰেক্টিছ নকৰাকৈ নাথাকিব, প্ৰেক্টিছত লাগি যাওঁ। ফেব্ৰুৱাৰী এডমিট যে আহিব এইটো খাটাং। বন্ধু বান্ধৱীসকল, ফ্ৰেণ্ডছসকল, ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব।